জিজিস কিচেনলে সকলোকে স্বাগতম। সকলো নিশ্চয় ভালে আছে, মোৰো ভাল। আজি আপোনালোকলে অলপ বেলেগ ধৰণৰ ভিডিও লৈ আহিছো। টাইটেলটো দেখি আপোনালোকে নিশ্চয় গম পাইছে, আজি আপোনালোকলে লৈ আহিছো মোৰ পাটৰ কাপোৰৰ কালেকচন। পাটৰ কাপোৰখিনি মোৰ নতুন পুৰণা মিক্স আছে। কেনেকে এজোৰ পাটৰ কাপোৰৰ লগত বেলেগ কালাৰৰ ব্লাউজ এটা মেটচ কৰি পিন্ধিব পাৰি, বা ব্লাউজটো কেনেকে আমি ডিজাইন কৰি পিন্ধিব পাৰোঁ, এই সকলোখিনি মই এই ভিডিঅ'টিত আপোনালোকক দেখুৱাম। গতিকে দেৰি নকৰি বলক ভিডিঅ'টো ষ্টাৰ্ট কৰি দিওঁ। এইযোৰ হৈছে মোৰ পাৰ্পল কালাৰৰ পাটৰ কাপোৰ। এয়া আচলটো আপোনালোকে দেখিছেনে, বহুত বেছি এনেকে কাম কৰা আছে, গোল্ডেন গুণা, গোটেই কাপোৰযোৰতে গোল্ডেন গুণা আছে। এয়া আৰু এখন মেখেলা, মেখেলাটো এয়া ডাঙৰকে আছে, তলটো গোল্ডেন ৱৰ্ক কৰা আছে, আৰু ফুলখিনিও ইমানলৈকে আছে। আৰু ব্লাউজটো এইটো বেক চাইডটো চাওক, এনেকে ধুনীয়াকে পাৰিটো দি মই পিঠিত এনেকে ডিজাইন কৰি দিছোঁ। এই কালাৰটো মোৰ ভাল লাগে, আৰু কাপোৰযোৰ যথেষ্ট পিন্ধিছোঁ, মোৰ বহুত বেছি ভাল লাগে। ইয়াতে গোল্ডেন গুণা আছে, আৰু মাজতে মিনা কৰা আছে, পিংক আৰু ব্লু কালাৰত। বহুত বেছি ভাল লাগে এই কাপোৰযোৰ, যথেষ্ট পুৰণা হৈছে কিন্তু মই পিন্ধি বিৰাটেই ভাল পাওঁ, গতিকে যথেষ্ট পিন্ধাও হৈছে। এয়া ইমানলৈকে মেখেলাখন ৱৰ্ক কৰা আছে, আৰু ইমানলৈকে বুটা আছে। ইয়াৰে ব্লাউজ এইটো চিম্পলকৈ কৰা আছিলে, কিন্তু ইয়াৰ লগতে যিহেতুকে পিংক আৰু ব্লু আছে, আমি পিংক বা ব্লু কালাৰৰ ব্লাউজ মই পিন্ধিব পাৰোঁ। এইটো মই পিংক কালাৰ ব্লাউজ এটা ইয়াৰ লগতে চিলাই ল'লোঁ। কাঞ্জীবৰম হয় কাপোৰটো, কাঞ্জীবৰমটো মিলে পাটৰ কাপোৰৰ লগত, বহুতেই ভাল লাগে এই কাপোৰযোৰ মোৰ। এইযোৰ হৈছে ওৱান অফ মাই ফেভাৰেট কালাৰ, ৰেড কালাৰৰ, আৰু যথেষ্ট ধুনীয়া কাপোৰ, মই বহুত পিন্ধিছোঁ। এইযোৰ নতুন অৱশ্যে। ইয়াতে এয়া চাদৰখন ইমানলৈকে আছে, আগটো আৰু মাজডোখৰ চিম্পল, ছাইডত পাৰি আছে, আৰু মেখেলাখন এয়া গোল্ডেন আৰু গ্ৰীণ কালাৰেৰে এনেকৈ পাটৰ নিচিনা ইয়াৰ ডিজাইন আছে। তলটো এনেকুৱা ইমানলৈকে আছে ৱৰ্ক কৰা। আৰু ব্লাউজটো বহুত বেছি মই ধুনীয়াকৈ চিলাই লৈছিলোঁ ইয়াৰ ব্লাউজটো। এইটো চাওক, এইটো পাৰিটো দি মই এনেকৈ ডিজাইন দি পেলাই, আৰু এনেকৈ দুডাল ৰছী দি দিছিলোঁ, আৰু মাজত এনেকৈ পাৰি দি এনেকৈ জইন লগাই দিছিলোঁ। বহুত বেছি ধুনীয়া লাগে এই কাপোৰযোৰ মোৰ। এইযোৰ হৈছে য়েল্ল' কালাৰ, এযোৰ নতুন কাপোৰ। আপোনালোকে নিশ্চয় মই এটা ব্লগত, যিটো বিয়াৰ ব্লগ এটা আপোনালোকক দিছিলোঁ, তাতে এযোৰ পিন্ধিছিলোঁ। ইয়াতে গোল্ডেন গুণা আছে, আৰু সৰু সৰু বুটা আছে পিংক কালাৰৰ। এখন মেখেলা আৰু ইয়াতে এখন চাদৰখন হৈছে কেঁচা পাটৰ আচলটো, আৰু এনেকৈ সৰু সৰু বুটা আছে মাজতে,
আৰু ইয়াৰে ব্লাউজটো চাব ইয়াৰে ব্লাউজটো মই বহুতই বেছি ধুনিয়াকে সিলাই লৈছিলোঁ এনেকে ডিজাইন দি এনেকে সাইডত পাৰিটো লগাই দিছিলোঁ আৰু ডিঙিটো এনেকে ডিজাইন দি লৈছিলোঁ এজোৰ কাপোৰ মোৰ খুবেই ভাল লাগে এইযোৰ হৈছে বগা কাপোৰ পাটৰ বগা কাপোৰবোৰ যথেষ্ট ভাল লাগে আৰু এইযোৰ মোৰ ভণ্টি এজনীয়ে কৰি দিছিলে ইয়াতে ডিজাইনটো মই দি দিছিলোঁ মোৰ খুবেই বেছি ভাল লাগে আপোনালোকে নিশ্চয় এইটো ভিডিঅ' যদি চাইছে এইযোৰ কাপোৰ দেখিছে ৰিচেণ্টলি এটা ভিডিঅ'ত মই এই কাপোৰযোৰ পিন্ধিছিলোঁ ইয়াতে গ্ৰীণ অৰেঞ্জ আৰু ব্লু কালাৰৰ বুটা আছে মেখেলাখন ইমান দীঘললৈকে বুটাটো আছে আৰু তলটো এনেকে গোল্ডেন ৱৰ্ক কৰা আছে চাদৰখনত গোটেই চাদৰখনত এনেকে মই সৰু সৰু বুটা কৰিবলৈ দিছিলোঁ আৰু আচলটো এইটো ইয়াৰ আকৌ ব্লাউজটো ৰং ধৰি গ'ল ৰঙা ৰং এটা ধৰি গ'ল গতিকে সেইটো ব্লাউজ মই পিন্ধিব নোৱাৰোঁ কিন্তু সেইটো ব্লাউজো মই বহুত ধুনীয়াকৈ চিলাই লৈছিলোঁ কিন্তু যিহেতু বগা কাপোৰ ইয়াতে আৰু বহুত কালাৰো আছে যিহেতু এইবোৰ কালাৰৰো মই ব্লাউজ পিন্ধিব পাৰোঁ বা গোল্ডেনো পিন্ধিব পাৰোঁ বহুত বেছি ভাল লাগে তো আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ চাই যদি ভাল পালে প্লিজ লাইক কৰিব কমেণ্ট কৰিব আৰু কমেণ্ট ছেকশ্যনত কমেণ্ট কৰিব আপোনালোকে কেনেকুৱা ভিডিঅ' চাই ভাল পায় মই তেনেধৰণে বনাবলৈ চেষ্টা কৰিম আৰু যিসকল মোৰ নতুন ভিউৱাৰ্ছ তেওঁলোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব তেতিয়া মোৰ সকলো ভিডিঅ' আপোনালোকে পাই থাকিব ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ